ছোৱালী উচ্চ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰীক অপহৰণ। মৰাণ ছোৱালী উচ্চ মাধ্যমিক বিদ্যালয়ৰ দশম শ্ৰেণীৰ ছাত্ৰী তথা ডিব্ৰুগড় জিলা মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত মৰাণ হাতখোলা নিতাই পথৰ নিবাসী 16 বছৰ যোৱা 20 ফেব্ৰুৱাৰী 4:30 বজাত পথলৈ ওলাই আহোঁতে কামৰূপ জিলাৰ ৰঙিয়া খৈৰাবাৰী আনোৱাৰ হুছেইনৰ পুত্ৰ তাফুজুল হুছেইনে অপহৰণ কৰি নিয়ে। উল্লেখ্য যে অপহৰণকাৰী তাফুজুল হুছেইনে মৰাণত থাকি পকা মিস্ত্ৰী কাম কৰি আছিল। 3 সন্তানৰ পিতৃ তাফজুলে মানৱ সৰবৰাহৰ বাবেই কিশোৰী ছাত্ৰীগৰাকীক অপহৰণ কৰা বুলি সন্দেহ কৰিছে স্থানীয় লোকে। ঘটনাৰ সন্দৰ্ভত অপহৃত কিশোৰী ছাত্ৰীগৰাকীৰ পিতৃয়ে মৰাণ আৰক্ষী থানাত এজাহাৰ দাখিল কৰাত মৰাণ থানাৰ আৰক্ষীয়ে 41/2021 গোচৰ পঞ্জীয়ন কৰি ভাৰতীয় দণ্ডবিধি আইনৰ 366 ধাৰাত অপহৰণকাৰী আৰু ছাত্ৰীগৰাকীক বিচাৰি তদন্ত অভিযান অব্যাহত ৰাখিছে যদিও অপহৃত ছাত্ৰীগৰাকীৰ পিতৃ অভিযোগ মৰাণ থানাৰ আৰক্ষীয়ে বিশেষ পদক্ষেপ গ্ৰহণ কৰা নাই। অপহৃত কিশোৰী ছাত্ৰীগৰাকীৰ হিতানত লগতে স্থানীয় লোকৰ দাবী শীঘ্ৰে অপহৰণকাৰী গ্ৰেপ্তাৰ কৰি উচিত শাস্তি দিয়ক আৰু ছাত্ৰীগৰাকীক অপহৰণকাৰী কবলৰ পৰা উদ্ধাৰ কৰক। ঘৰ ক'ত? ঘৰ মৰাণ নিতাই পথ। কি হৈছিলে ঘটনাটো? ঘটনাটো মোৰ ছোৱালীজনী আপোনাৰ 4:30 বজাত ৰাস্তালৈ ফুৰিবলৈ ওলাই যাওঁতে নলাত কাম কৰি থকা তফজুল হুছেইন নামৰ ল'ৰাটোৱে জবৰদস্তি কিডনেপ কৰি লৈ গৈছে। কেতিয়া? তেওঁ 20 তাৰিখ তেওঁ মৰাণ মৰাণ আপোনাৰ সেইটো মৰাণ গাৰ্লছ স্কুলত দশম শ্ৰেণীত পঢ়ি আছিল। কোন? মিছ মৰাণ গাৰ্লছ স্কুলত দশম শ্ৰেণীত পঢ়ি আছিল। কেতিয়া কিডনেপ কৰি লৈ গ'ল? আপোনাৰ 20 তাৰিখ এই মাহৰ নে? এই মাহৰ। তাৰপিছত কি কৰিলে আপুনি? মই থানাত আপোনাৰ কিডনেপিঙৰ কেছ দিয়া হৈছে কিন্তু থানাৰ ফালৰ পৰা একো সহায় পোৱা নাই। যিজনে কিডনেপ কৰি লৈ গ'ল তেওঁৰ বিষয়ে কি জানে আপুনি? ক'ত ঘৰ, কি কৰে? মইতো নাজানো কিন্তু ওচৰৰ এজন হোটেল দিয়ে এওঁ বৌয়ে হৈছে। তেওঁ পলাই যোৱাৰ পিছত মই এজন মানুহ পঠিয়াই দিছিলোঁ, তো তেওঁৰ হাতত নাম্বাৰ 2টা, তেওঁৰ নামটো আৰু কৈছিলে যে তেওঁ বিয়া পতা হয়, তিনিজন ল'ৰা ছোৱালী আছে বুলি। ক'ৰ হয় ল'ৰাজন? ল'ৰাজন আপোনাৰ খৈৰাবাৰী। এতিয়া আপুনি কি বিচাৰে? এতিয়া মোৰ ওচৰত যেনেকৈ যিয়ে হেৰি কৰি মানে উপায়ে মোক ছোৱালীজনী আপোনালোকে পালে মানে খবৰ দি যাতে থানাটো হেৰি কৰে। মই বিচাৰিছোঁ অসম আৰক্ষীক যে অনুৰোধ কৰিছোঁ হাত জুৰি যে আপোনালোকে মোৰ ছোৱালীক যি পলুৱাই নিছে ছোৱালীক আৰু ল'ৰাটোক উদ্ধাৰ কৰি তেওঁক যেন শাস্তি দিয়ে যেন। অসম আৰক্ষীয়ে যেনে তেনে ছোৱালীজনীক বিচাৰি আৰু দোষীক মানে ল'ৰাটোক শাস্তি দিয়াত সহায় কৰে, সেইটোৱে মই বিচাৰোঁ।